ছাত্ৰ ছাত্ৰীসকল নতুন বছৰৰ শুভেচ্ছা জনালোঁ সকলোলৈকে। এতিয়া আমি আজি কেইবোৰ প্ৰেক্টিকেল সম্পৰ্কে আমি ক'ব লৈছোঁ। প্ৰেক্টিকেল বুলি কোৱাৰ লগে লগে তোমালোকে প্ৰেক্টিকেলৰ বহি নোটছবুক সকলোৱে জমা দিব লাগিব, আৰু জমা দিয়াৰ পিছত এতিয়া কথাটো হ'ল কি, সেইখনৰ কাৰণে 5 নম্বৰ থাকিব। তাৰপিছত এতিয়া ভাইভা চবে দিব লাগিব। ভাইভা আৰু এই বহি দিয়াৰ নামত 10 নম্বৰ তোমালোকৰ পৰা মেইন নম্বৰৰ পৰা তাতে থাকিব। তাৰপিছত বাকীখিনিৰ কাৰণে 2টা প্ৰশ্ন তোমালোকে কৰিব লাগিব। এতিয়া 2টা প্ৰশ্ন বুলি কোৱাৰ লগে লগে কোন 2টা প্ৰশ্ন কৰিব লাগিব? এতিয়া 2টা প্ৰশ্ন বুলি ক'লে ৱাৰ্ড, এক্সেল, পাৱাৰ পইণ্ট মিলি পেলাই 2টা প্ৰশ্ন চবে কৰিব লাগিব। কিন্তু 2টাৰ বুলি কোৱাৰ লগে লগে 2টাৰ মাজতো আৰু বহুতকেইটা প্ৰশ্ন আছে। অৰ্থাৎ 1ৰে কি প্ৰথম প্ৰশ্নটোৰ কাৰণে 4টা দিয়া হৈছে, দ্বিতীয় প্ৰশ্নটোৰ কাৰণে 4টা। অৰ্থাৎ প্ৰথম প্ৰশ্নটোৰ যিকোনো এটা কৰিলেই হ'ল, 4টাৰ পৰা এটা, দ্বিতীয় ক্ষেত্ৰত 4টা প্ৰশ্ন দিয়া হৈছে, 4টাৰ পৰা এটা কৰিলেই হ'ল। এতিয়া আল্টিমেটলি 2টা প্ৰশ্ন কৰিলে গোটেই বস্তুখন এটাত 15 নম্বৰ, এটাত 15 নম্বৰ, 15 30, আৰু ইফালে আছে 5 অৰ্থাৎ 40 হৈ গ'ল। এতিয়া আমি প্ৰশ্নবিলাক কি মিনিবিলাক পৰীক্ষাৰ প্ৰশ্ন গোটেইবিলাক MS ৱাৰ্ড, এক্সেল, পাৱাৰ পইণ্ট মিলি হয়তো প্ৰস্তুত কৰিব। এতিয়া যিয়ে নহওক সেইবিলাক এক্সটাৰ্নেলৰ কথা। এতিয়া মই তোমালোকক ক'ব বিচৰা কথাখিনি হ'ল এইখিনিয়ে, যে তোমালোকে কেনেকৈ আমি প্ৰব্লেমবিলাক ছল্ভ কৰিম। এতিয়া প্ৰব্লেমবিলাক ছল্ভ কৰাৰ কাৰণে তোমালোকে প্ৰথমতে আমি আগৰ ধৰণে কি কৰিব লাগিল, আমি যদি কয় তোমাক যে 2টা সংখ্যা কেনেকৈ যোগ কৰিব লাগে, 2টা সংখ্যা যোগ কৰিব লাগিলে আমি কি কৰিব লাগিল, প্ৰথমতে আমি এক্সেলত হয়তো প্ৰথম কথাই ক'ব লাগিল, আমি 2টা সংখ্যা যোগ কৰিব লাগিলে এক্সেলত কৰিব লাগিব। আচ্ছা, কেনেকৈ কৰিবা? এতিয়া প্ৰথমতে এক্সেলৰ এখন মই যিকোনো শ্বীট এখন খুলি ল'লোঁ, ৱৰ্কবুকৰ এখন শ্বীট খুলি লোৱা হ'ল। খুলি লোৱাৰ পিছত চিত্ৰত মই দেখুৱাইছোঁ, তোমালোকৰ মোবাইলত দেখা পাই আছা। 2 আৰু 3 ধৰি লওক A1 চেলত মই 2 লিখিলোঁ, A1 চেলত মই 2 লিখিলোঁ, আৰু ঠিক একেধৰণে A2 চেলত মই 4 লিখিলোঁ। এতিয়া লিখা হোৱাৰ পিছত মই কি কৰিব লাগিল, এইখিনি মই এইবাৰ যোগ কৰিব লাগিলে মই বেলেগ পদ্ধতিও আছে, কিন্তু এইটো মই আমাৰ ষ্টেণ্ডাৰ্ড পদ্ধতি বুলি ধৰি ল'ব পাৰোঁ। এতিয়া ইয়াতে সমান চিন লিখি চাম ইকুৱেল টু লিখি A1 চেল ব্ৰেকেট দিয়াৰ পাছত, তাৰপিছত A2 লিখাৰ পাছত মই কি কৰিম, এণ্টাৰ প্ৰেছ কৰিম। দিয়াৰ লগে লগে মই কি দেখা পালোঁ, 7 পালোঁ। অৰ্থাৎ 2টা সংখ্যা যোগ কৰিব লাগিলে মই এই ধৰণে যোগ কৰিব পাৰিম। এতিয়া তোমালোকে লিখাৰ ক্ষেত্ৰত কি লিখবা? প্ৰথমতে 1 নম্বৰে যে ফলোয়িং ষ্টেপছ আৰ ইউজড টু এড 2 নাম্বাৰছ ইন MS Excel লিখলা। তাৰপিছত ফাৰ্ষ্ট টাইম কি লিখে? ফাৰ্ষ্ট টাইম উই হেভ টু অপেন দি কম্পিউটাৰ, নেক্সট টাইম উই হেভ টু গ' স্প্ৰেডশ্বীট sheet 1, that means open MS Excel and go to spreadsheet 1. তাৰপিছত কি হ'ল, টাইপ এড লিখিব লাগিল, টাইপ এড A1 cell any number, you write here, you type here 3. next write type at A2 cell 4. next you have to write এইখিনি কথা লিখিব লাগিল। অৰ্থাৎ এইখিনি sum equal to A1 plus A2 কথাখিনি লিখিব লাগিল। এইটোতে লিখাৰ পাছত কি 4th ষ্টেপত কি কৰিলা, তুমি ইয়াতে ক্লিক কৰি এণ্টাৰ প্ৰেছ, এটাকে ইয়াতে কাৰ্চৰটো দিয়াৰ পাছতে তুমি এণ্টাৰ কৰিব লাগিব। পুট এট লাষ্ট পইণ্ট, এই AC চেলৰ লাষ্টত কি কৰিলোঁ, কাৰ্চৰটো পুট কৰাৰ পিছত মই কি কৰোঁ, প্ৰেছ এণ্টাৰ কি, লগে লগে ইমিডিয়েট উইল ডিছপ্লে দি ৰিজাল্ট 7। গতিকে ইয়াৰ পাছত এইখিনি কৰাৰ পাছত তুমি ইয়াৰ বিশেষ কথা লিখিব নালাগে। অৰ্থাৎ এনেকৈ আমি 2টা সংখ্যা যোগ কৰিম। ইয়াৰ পিছত তোমালোকক ক'ব বিচাৰোঁ, আমি হয়তো প্ৰেক্টিকেলত কৰিছিলোঁ চিম্পুল ইণ্টাৰেষ্ট উলিওৱাৰ কথা। চিম্পুল ইণ্টাৰেষ্টটো আমি কেনেধৰণে কৰিম? চিম্পুল ইণ্টাৰেষ্ট উলিওৱাৰ কাৰণে আমি সেই যিবিলাক কথা আমি বহীখনত লিখিছিলোঁ সেইখিনি কথা তোমালোকে ভাল ধৰণে পঢ়ি ল'বা, যে আমি এক্সেলত চিম্পুল ইণ্টাৰেষ্টৰ কাৰণে কি ধৰণে কৰিছিলোঁ। প্ৰথমতে MS Excel, তাৰপিছত NPR/100 এইখিনি কথা আমি লিখিছিলোঁ। সেই লিখা হোৱা কথাখিনি সুন্দৰকৈ লিখা হোৱাটোৱে হ'ব আমাৰ চিম্পুল ইণ্টাৰেষ্টৰ। এতিয়া তোমালোকক ক'ব বিচাৰোঁ এটা মেথামেটিকেল ফাংচন। ছাপ'জ তোমালোকৰ পৰীক্ষাত আহিল যে মেথামেটিকেল ফাংচনবিলাক কেনেধৰণে MS Excelত ইউজ কৰা হয়। মেথামেটিকেল ফাংচন বুলি কোৱাৰ লগে লগে তোমালোকে এই যে কথাটো ক'লোঁ মই, চামটো এটা মেথামেটিকেল ফাংচন। অৰ্থাৎ এনেকৈ চামছ, SQRT, স্কোয়াৰ ৰুট উলিওৱাটো, তাৰপিছত ডিভিজন,
মাল্টিপ্লিকেশ্যন এইটো কথাটো হ'ল সামৰ সলনি আমি যদি ইয়াতে মানে কি আমি মাল্টিপ্লিকেশ্যনো লিখোঁ তেতিয়াও আমি এই কথাখিনি ক'ব পাৰোঁ অৰ্থাৎ এনেহেনকৈও আমি যদি লিখোঁ ইয়াতে যদি আমি a1 + a2 লিখি দিলোঁ হ'ল কথাটো ইয়াতে এইখিনি হ'ল যোগ আমি এনেকৈ লিখিলেও ৰিজাল্টটো পাব পাৰোঁ ঠিক একেধৰণে এইখিনি কথা এতিয়া ধৰি লওঁ আমি পূৰণ কৰি মই কি কৰিব বিচাৰোঁ মাল্টিপ্লিকেশ্যন কৰিব বিচাৰোঁ তেতিয়া তোমালোকে এইখিনি কথা এনেকৈ লিখিলেও তাৰমানে আমি মাল্টিপ্লিকেশ্যনৰ ৰিজাল্টটো পাব পাৰোঁ এইটো মানে 4 × 3 = 12 পাই গ'লোঁ অৰ্থাৎ মেথামেটিকেল ফাংচনটো এনেকুৱা যোগ বিয়োগ পূৰণ হৰণ অৰ্থাৎ প্লাছ মাইনাছ ডিভিজন এই গোটেইখিনি কথা লিখিলেও আমি পাব পৰা হ'ল এতিয়া নেক্সট আহিল আমাৰ বাকি কথা বুলেট এণ্ড নাম্বাৰিং এতিয়া বুলেট এণ্ড নাম্বাৰিং তোমালোকে এনেই গমে পোৱা কেনেকৈ আমি কৰিম প্ৰথমতে MS ৱাৰ্ড বা যিকোনো ৱাৰ্ড প্ৰচেছৰ এটা ছফ্টৱেৰ খুলি লোৱা হ'ল লিখাৰ পিছত কি কৰিম আমি কেইটামান শব্দ আমি কি টাইপ কৰি ল'ম টাইপ কৰি লোৱাৰ পিছত কি কৰিম সেইকেইটা আমি সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত আমি ক'ত যাম সিলেক্ট কৰাৰ পাছত আমি কি বুলেট এণ্ড নাম্বাৰিঙত যাম বুলেট এণ্ড নাম্বাৰিঙত যোৱাৰ পিছত তাতে বিভিন্ন ধৰণৰ বুলেটছ আৰু নাম্বাৰ আমি পোৱা যাব আমাৰ যিটো প্ৰয়োজন হয় সেইটো ক্লিক কৰি দিয়াৰ পিছত অ'কে বাটনত ক্লিক কৰি দিয়াৰ পিছত আমি অলৰেডি যিবিলাক আমি সিলেক্ট কৰি থৈছিলোঁ তাৰ সন্মুখত আমি কি পাম বুলেটছ এণ্ড নাম্বাৰিং পাম এইখিনি কথা তোমালোকে লিখিব লাগিব হ'ল তাৰপিছত আহিল আমাৰ পাৱাৰ পইণ্টৰ ক্ষেত্ৰত তোমালোকে কেনেকৈ পাৱাৰ পইণ্ট বনোৱা ঠিক তেনেধৰণৰ এটা প্ৰশ্ন আহি যাব পাৰে পাৱাৰ পইণ্টৰ ক্ষেত্ৰত আমি শ্লাইড বনাম শ্লাইডত বস্তুবিলাক লিখিম কেনেধৰণে উপস্থাপন কৰিম সেইখিনি কথাও আহি যাব পাৰে এতিয়া আমাৰ এক্সেলত আছে ফৰ্মুলা এণ্ড ফাংচন ফৰ্মুলা বুলি কোৱাৰ লগে লগে আমি কি বুজি পাম আমি ফৰ্মুলা আৰু ফাংচনৰ ডেফিনেশ্যনটো লিখি ল'ব লাগিব এতিয়া ফৰ্মুলা ফাংচনৰ লিখোঁতে আমি বিভিন্ন ধৰণৰ ফৰ্মুলা ফাংচন ব্যৱহাৰ কৰা হৈছে অলপ আগতে আমি যিটো লিখিলোঁ এইটো এটা কি আমাৰ ফৰ্মুলা হ'ল ঠিক ফাংচন বুলি কোৱাৰ লগে লগে আমি sin 30 sqrt ডিপ আমি যিবিলাক কথা কাউণ্ট ইফ এইবিলাক আমি যিবিলাক লিখিছোঁ সেইবিলাক হ'ল আমাৰ ফাংচন এতিয়া ফাংচনবিলাক তোমালোকে গোটেইকেইটা কিতাপত যি আছে ভালকৈ পঢ়ি ল'বা পঢ়ি লোৱাৰ পিছত সেয়াও হয়তো পৰীক্ষাত আহি যাব পাৰে ইয়াৰ ক্ষেত্ৰত ৰাউণ্ড কামান আহি যাব পাৰে SQRT আহি যাব পাৰে পাৱাৰ পইণ্টত গোটেইখিনি কথা তোমালোকে কেনেধৰণে বনাই আছা সেইখিনি কথাও আহি যাব পাৰে আমি স্লাইডবিলাক কেনেধৰণে ছেট আপ কৰিম সেই কথাও আহি যাব পাৰে বা ৱাৰ্ড প্ৰচেছৰৰ সুবিধা অসুবিধা এনেহেন কথাও প্ৰশ্নত আহি যাব পাৰে যিয়ে নহওক তোমালোকে গোটেইখিনি কথা ভালধৰণে ওপৰে একবাৰ ভালধৰণে চোৱা প্ৰেক্টিকেলবিলাক প্ৰথমৰ পৰা শেষলৈকে তোমালোকে জানাই গোটেইখিনি কথাই যে এতিয়া জনা কথাখিনি ভালধৰণে ভুল কেনেকৈ নহয় সেইটো কথাহে তোমালোকে বেছি গুৰুত্ব দিব লাগিব এতিয়া প্ৰথম কথাটো হ'ল কি তোমালোকে লিখা কথাখিনি ষ্টেপ বাই ষ্টেপ অৰ্থাৎ মানে ষ্টেপ 1 ষ্টেপ 2 তাৰমানে ক্লিক কৰাৰ আগমুহূৰ্তত তুমি ক'ত ক্লিক কৰবা কি কাৰণত ক্লিক কৰবা সেই কথাবোৰ লিখি গ'লেই হ'ল আৰু শেষত গৈ ৰিজাল্টটো তুমি কি পাবা সেই কথাটো লিখি দিবা বাছ ভাইভাবিলাক ভালকৈ দিব লাগিব এইখিনিয়ে কথা আৰু এতিয়া প্ৰশ্ন ইমান টান এক্সটাৰ্নেলে কাটিব নালাগে এতিয়া এইখিনি কথাই হ'ল মোক তোমালোকক ক'ব লগা কথা তোমালোকে গোটেইখিনি বস্তু আগৰ ধৰণে লিখা কথাখিনি ভালকৈ পঢ়া আৰু এনেকুৱা নহয় যে তোমালোকে নোৱাৰিবা কাৰণ প্ৰশ্নবিলাক এইবাৰ খুব টান ধৰণৰ প্ৰশ্ন অহা নাই গোটেইখিনি সহজ প্ৰশ্ন আহিছে তোমালোকে এইখিনি কথা ভালদৰে মন দি কৰি যোৱা আৰু একো নাপালে পৰীক্ষাত ধৰি লও এক্সেলত কেনেধৰণৰ হয় বহু সুন্দৰকৈ লিপিবদ্ধ কৰি গ'লেও একো বিশেষ অসমীয়া এক্সেলত এই ছবি আঁকি কাঠ পেঞ্চিলেৰে লিখি পেলাই গ'লেও একো বিশেষ প্ৰব্লেম নহয় উত্তৰবিলাক তেনেকৈ লিখি গৈ থাকিবা